Hello guys, this is Jitumani. Guys, আপোনালোকে চাই আছে মোৰ লেপটপৰ স্ক্ৰীনখন। আজি মনডে হয়, 28/8/2023, সময় বৰ্তমান 10টা বাজিছে। মই অলৰেডি এটা ট্ৰেড ইনিচিয়েট কৰিলোঁ, মানে স্কেল্প কৰিছিলোঁ। আপোনালোকে স্কেল্পৰ ৰুলটো জানেই, মিনিটৰ ভিতৰতে 1-2 মিনিটৰ ভিতৰতে আপোনাৰ কিনা বেচা কৰি মাৰ্কেটৰ পৰা এক্সিট হ'ব লাগে। চ' সেই একেটা ৰুলছকে মই ফ'ল' কৰিলোঁ। আপোনালোকক এটা কথা জনাওঁ যে অভাৰঅল মাৰ্কেটৰ চেণ্টিমেণ্ট আছিলে বেৰিছ। আপুনি যদি চেন্সিবলত গৈ পেলাই আপুনি FIDI আপুনি ডাটাটো চেক কৰে, প্ৰিভিয়াছ উইকৰ লাষ্ট যিদিনাখন ট্ৰেডিং ছেশ্যন আছিলে ফ্ৰাইডে দিনাখন তেওঁলোকে কলছ 1.26 লাখ কোৱান্টিটি এইটো বুলিছ আছিলে, আৰু পুটছ কলৰ এগেইনষ্টত পুটছৰ কোৱান্টিটিটো বেছি আছিল। গতিকে ইয়াক আপুনি যদি লক্ষ্য কৰে তেনেহ'লে মাৰ্কেট সেই পাৰ্টিকুলাৰ দিনটোত বেৰিছ আছিলে, আৰু আগন্তুক যি নেক্সট উইকৰ যি ট্ৰেডিং ছেশ্যন ষ্টাৰ্ট হ'ব তাতো বেৰিছ চেণ্টিমেণ্ট এটা ক্ৰিয়েট হৈ আছিলে। গতিকে সকলোৱে ভাবি আছিলে মাৰ্কেট বেৰিছ হ'ব। নোহোৱা নহয়, হৈছে মাৰ্কেট বেৰিছ, কিন্তু অভাৰঅল আপুনি যদি চাব যায় বৰ্তমান মাৰ্কেট 44,260ত আপোনাৰ বৰ্তমান ছাষ্টেইন কৰি আছে। আৰু আমি যেন প্ৰিভিয়াছ ক্লজিংটো চাওঁ, প্ৰিভিয়াছ ক্লজিং আছিলে 44,231। 44,231ত আপোনাৰ যোৱা সপ্তাহৰ লাষ্ট ট্ৰেডিং ছেশ্যনৰ মানে ফ্ৰাইডেৰ এইটো ল' আছিলে 44,231, আৰু আজি মাৰ্কেট অপেনিং হ'ল 44,253ত হৈ পেলাই আজিৰ ডেটত চাওক। এইটো আপোনাৰ ইয়াত আপোনাৰ অপেনিং হৈছিলে, মই আপোনাক এটা মাৰ্ক কৰি ৰাখিছোঁ। ইয়াত অপেনিং হৈছিলে, হৈ পেলাই যিসকলে শ্বৰ্ট কৰি ৰাখিছিলে, কল শ্বৰ্ট কৰি ৰাখিছিলে, তেওঁলোকে প্ৰফিট বুক কৰিছিলে। প্ৰফিট বুক কৰাৰ কাৰণে এডাল আপোনাৰ বুলিছ কেণ্ডেল আপোনাৰ ফৰ্ম হৈছিলে। গতিকে এইখিনি প্ৰফিট বুক কৰাৰ কাৰণে এইখিনি আপোনাৰ বুলিছ কেণ্ডেলডাল ফৰ্ম হ'ল। নেক্সট আপুনি চাওক, নেক্সট মই 5 মিনিটৰ চাৰ্ট লগাইছোঁ। নেক্সট 5 মিনিটত আপোনাৰ বেৰিছ ষ্টাৰ্ট হ'ল। বেৰিছ ষ্টাৰ্ট হ'ল যদিনো মাৰ্কেটটো কিন্তু বৰ্তমান ছাষ্টেইন হৈ আছে। মই বেৰিছ ট্ৰেডে লৈছিলোঁ। বেৰিছ ট্ৰেড লৈ পেলাই মই আপোনাৰ 4টা লৈছোঁ, চাওক 9টা 20ত, মানে নেক্সট আপুনি একদম লক্ষ্য কৰক, মানে ট্ৰেডিংটো যদি আপুনি একদম সঠিক সময়ত আপুনি সোমাব পাৰে আৰু ওলাব পাৰে, যদি সঠিক সময়ত যদি আপুনি এণ্ট্ৰি কৰিব পাৰে, এইটো 15 মিনিটৰ এডাল 20ৰ পৰা ষ্টাৰ্ট এডাল 5 মিনিটৰ এডাল 20ত মই মানে 9টা 20ত মই এণ্ট্ৰি কৰিছিলোঁ, আৰু তাতে বেৰিছ কেণ্ডেল ফৰ্ম হৈছিলে। আৰু মোৰ অৰ্ডাৰটো আপুনি চাওক, 20 মিনিট 9টা 20 মিনিট 52 ছেকেণ্ডত মই এণ্ট্ৰি মাৰিছোঁ, আৰু 21 মিনিট 21 ছেকেণ্ডত মই চেল কৰি ওলাই গৈছোঁ। মই কিমানত কিনিছিলোঁ 355.85 আৰু 375.75। এইটোত মই এক্সিট 15 পইণ্ট মই প্ৰফিট কৰিলোঁ। মোৰ বৰ্তমান পজিশ্যন চাওক 894। গতিকে 1000 টকা এটা মিনিমাম আপুনি বেছি মেহনত কৰিবলগীয়া নাইকিয়া। যদি আপুনি ৰুলছখিনি ফ'ল' কৰে, বা আপুনি যদি মাৰ্কেটটোক ভাল ধৰণে অবজাৰ্ভ কৰিব পাৰে, বা আপুনি যদি ৱাই ডাটা আপুনি চেক কৰিব জানে, PCR চেক কৰিব জানে, ৱাই ডাটাৰ লগে লগে আপুনি PCRটোৰ আপুনি পূৰা যদি আপুনি খেয়াল ৰাখে, ই পজিটিভ হৈ গৈ আছে ডিজিটটো, নাই নিগেটিভ হৈ গৈ আছে, তাৰ আপুনি কনচিয়াছ আপুনি তিনিদিন এইবোৰ চেক কৰে, তেনেহ'লে আপুনি নিশ্চয়কৈ আপুনি গেইন হ'বই হ'ব, গেৰেণ্টি আছে। মই বিশেষ বহুত কিবাকিবি টুলছ মই ইউজ নকৰোঁ। চাওক, মই কিছু সময়ৰ পৰা এটা মই ট্ৰেডিং মানে এটা অৰ্ডাৰ মই
বাই কৰিলোঁ আৰু চেল কৰিলোঁ, মোৰ পজিশ্যন এইটো হ'ল। হোৱাৰ পিছত আপোনালোকে এটা কথা লক্ষ্য কৰক, মই কিন্তু তাৰপিছত কিন্তু মই মাৰ্কেটৰ পৰা মই বাহিৰ হৈ আছোঁ, মাৰ্কেটত মই এণ্ট্ৰি কৰা নাইকিয়া, হয়, মাৰ্কেটত এণ্ট্ৰি কৰা নাই। আৰু এটা এৰিয়া মই মাৰ্ক কৰি ৰাখিছোঁ, এইটো এৰিয়া দিছেনে, ইয়াৰ পৰা এইটো এটা ঘৰ বনাই ৰাখিছোঁ, মাৰ্ক কৰি ৰাখিছোঁ। এইখিনিত মই আপোনাৰ মানে ট্ৰেড ইনিচিয়েট নকৰোঁ। গতিকে এইবিলাক ডিচিপ্লিন মেইনটেইন কৰিব লাগিব। আপুনি চাওক, আপোনাৰ ট্ৰেডিং ভিউ চাৰ্ট লগাইছোঁ, ইয়াত মই লিখি ৰাখিছোঁ, চাওক এইটো এটা ঘৰ বনাই ৰাখিছোঁ। ইয়াত যেনেধৰণে মই এটা ঘৰ বনাই ৰাখিছোঁ, আৰু ইয়াত ঠিক তেনেধৰণে মই ট্ৰেডিং ভিউ প্লেটফৰ্মত গৈ পেলাই মই এই চাৰ্টখনত মই এইবিলাক মাৰ্ক কৰি ৰাখিছোঁ। গতিকে এই ঘৰটোৰ ভিতৰত মই কি ৰাখিছোঁ, দিছ এৰিয়া ন' ট্ৰেডিং জোন, দিছ এৰিয়া ইজ ন' ট্ৰেডিং জোন, হা। গতিকে জাষ্ট এটা মই তাক মাৰ্ক কৰি ৰাখিছোঁ, এটা মই বাক্য লিখি ৰাখিছোঁ। গতিকে এইটো মই নিজে মানে ভায়োলেট নকৰোঁ, এইটো মোৰ ডিচিপ্লিন, এইটো মোৰ ৰুল হয়। গতিকে ইয়াৰ বাহিৰত যদি আহে তেতিয়া মই বেৰিছ ট্ৰেড ল'ম। ট্ৰেড লোৱাৰ আগত মই PCR টো চেক কৰিম। PCR যদি ডাউন হৈছে, নিগেটিভ হৈছে, তেনেহ'লে মই পুট ছাইডত মই ট্ৰেড ইনিচিয়েট কৰিম। আৰু যদি এই ঘৰটোৰ পৰা বাহিৰত গৈছে মাৰ্কেট, তেতিয়া মই নেক্সট আকৌ মই PCR হোৱা ডাটাটো মই চেক কৰিম। চেক কৰাৰ পাছতহে মই মাৰ্কেটত এণ্ট্ৰি কৰিম। গতিকে 9:15 মাৰ্কেট ষ্টাৰ্ট হ'ল, 9:20 পৰা 1 মিনিট, মানে 9:25 মই মাৰ্কেটৰ পৰা বাহিৰ, 9:21 মই মাৰ্কেটৰ পৰা বাহিৰ। গতিকে মই অন্য কামলৈ মই যাব পাৰোঁ। গতিকে বেছি সময়ো দিব নালাগে। যদি আপোনালোকে ফাৰ্ষ্ট মানে হাফতে যদি আপুনি ট্ৰেড লৈ পেলাই ট্ৰেড লয়, তেতিয়াহ'লে আপুনি আন কাম কৰিবলৈও আপুনি যাব পাৰে। আৰু যদি আপুনি ফুল টাইম আপুনি ৱাটচ কৰিম বুলি ভাবিছে, চাৰ্টখন আপুনি ৱাটচ কৰিব পাৰে। ৱাটচ কৰাত আপোনাৰ একো আপত্তি নাই। আপুনি যিমান ৱাটচ কৰিব সিমান আপোনাৰ ব্ৰেইনটো ট্ৰেইন হৈ গৈ থাকিব। মই যি ধৰণে ৰুলছ ফ'ল' কৰিছোঁ, তেনেধৰণে যদি আপোনালোকে ৰুলছ ফ'ল' কৰে, নিশ্চয়কৈ মাৰ্কেটটোৰ পৰা 1000 টকা উলিওৱাটো একেবাৰে চিম্পুল কথা। কিন্তু ছাৰ্ভাইভ কৰিব পাৰিব লাগিব। প্ৰথম অৱস্থাত কোনেও গেইন কৰিব নোৱাৰে, মই হ'লেও নোৱাৰোঁ, আপুনি হ'লেও নোৱাৰে। কিছু টকা আপুনি মাৰ্কেটক দিবই লাগিব, মাৰ্কেটে ল'বই ল'ব গেৰেণ্টি। আপুনি য'তে যিমান যি শিকি নাহক কিয়, যিদিনাখনলৈকে আপুনি মাৰ্কেটক পইচা নিদিয়ে, সেইদিনাখনলৈকে আপুনি মাৰ্কেটৰ পৰা একো নলেজ ল'ব নোৱাৰে। মই কিন্তু আন কাৰো তাত এই মুহূৰ্তলৈকে শিকা নাই, কোনো মোৰ মেণ্টৰ নাইকিয়া। মই জাষ্ট 2020, মই জাষ্ট বুলি কওঁতে মই মোৰ সময় হৈছে এই মাৰ্কেটত মই এণ্ট্ৰি কৰা 2020 চনত, যেতিয়া পেণ্ডেমিকৰ সময় আছিলে। সেইখিনি সময়ত মই যি ফিল্ডত কাম কৰিছিলোঁ, এই ফিল্ডখন টোটেলি বন্ধ আছিলে। আৰু সকলোৰে ফিল্ডবিলাক আচলতে সেইখিনি সময়ত ব্যৱসায় কৰা, বিশেষকৈ ব্যৱসায় কৰা মানুহখিনি একদম এটা সৰ্বনাশ মানে পৰিস্থিতি, আৰু চলিব নোৱাৰা পৰিস্থিতি। সেইখিনি সময়তে মই এণ্ট্ৰি কৰিছিলোঁ, কিন্তু বহুত পইচা সেইখিনি সময়তো মই প্ৰফিটো কৰিছোঁ আৰু মোৰ হাতেদি মই লছটো কৰিছোঁ। কিন্তু অভাৰঅল মই লছটোৱেই কৰিছোঁ বুলি ক'ব লাগিব, কাৰণ সেইখিনি সময়ত মই নতুন আছিলোঁ, নতুনকৈ এণ্ট্ৰি মাৰিছোঁ মাৰ্কেটৰ ৰুলছ ৰেগুলেশ্যনবিলাক বৰ বিশেষ নাজানোৱে। থিতা ডিকে হ'লে কি হয়, কি কথা। মই কেতিয়াবা 2000-3000 টকা মোৰ প্ৰফিট হৈ থাকে, কিন্তু মই কেৰি ফৰৱাৰ্ড কৰি দিওঁ। মই নাজানিছিলোঁ যে 2000-3000 প্ৰফিট হৈছে, মই প্ৰফিটটো বুক কৰিব লাগিব। নেক্সট ডে আকৌ মই সেইটো লষ্টত মানে বুক কৰিবলগীয়া হয়। গতিকে 10,000 টকা মই সেইখিনি সময়ত মই 10,000 টকাও মই ইনভেষ্ট কৰি 8,000 টকালৈকে মই প্ৰফিট বুক কৰিছোঁ। কাৰণ মোৰ ভয়টো, মোৰ মাৰ্কেটখনত কেনেকৈ কি হ'ব পাৰে তাৰ একো কথা মই নাজানো আৰু। কিন্তু কেইদিনমানহে মই কিন্তু ইকুইট থাকিলোঁ। কেছ মাৰ্কেটত মই কেইদিনমানহে ট্ৰেড কৰিছোঁ। মই খুব সোনকালে মই অপশ্যনত আহি গ'লোঁ, কাৰণ যিমান মানে ষ্টক মাৰ্কেটৰ ৰিলেটেড যিমান মই ভিডিঅ' চাইছোঁ, সিমানে এডভান্স কিছুমান কথা জানি গৈ আছোঁ। গতিকে সেইবিলাক মই এপ্লাই কৰি চাই আছোঁ, মানে ইয়াত এপ্লাই কৰিছোঁ। গতিকে 10,000-8,000 টকা মোৰ প্ৰফিট। গতিকে আপুনি চাওক, মানে প্ৰায় 90% 80%ই মোৰ প্ৰফিটত মই মানে আহিছোঁ। কিন্তু মই নাজানো যে তেনেধৰণে মোৰ গোটেই পইচাটো ৱাইপ আউটো হ'ব পাৰে। যেনেধৰণে মই 8,000 টকা প্ৰফিট হৈছে, 8,000 টকা মোৰ লছটো হৈ যাব পাৰে। কথাবিলাক তেতিয়া জনা নাছিলোঁ, কিন্তু এতিয়া যিহেতু জানিছোঁ, মই একদম ইণ্টাৰডে কৰোঁ। মই কেৰি ফৰৱাৰ্ড অপশ্যনত যিহেতু ট্ৰেড কৰোঁ, মানে কেৰি ফৰৱাৰ্ড মই নকৰোঁ। যি প্ৰফিট বুক কৰিছোঁ
মানে ইণ্টাৰডে ভিতৰতে আজি এতিয়াই লৈছোঁ 5 মিনিট 10 মিনিট টাইম চাইছোঁ ৱেইট কৰিছোঁ লছ যেদিন মোৰ মানে মই কিনা প্ৰাইজত যেনে অহা নাই মই লছ বুক কৰি পেলাই মাৰ্কেটৰ পৰা ওলাই দিছোঁ গতিকে আপোনালোকেও মাৰ্কেটটো শিকক আৰু কেইটামান পইচা দি পেলাই আপুনি মাৰ্কেটৰ লগত জড়িত হৈ থাকক লাহে লাহে আপোনালোকৰ মানে যেতিয়া মাৰ্কেটটোৰ ওপৰত নলেজ আপোনালোকে বাঢ়ি গৈ থাকিব তেনেধৰণে আপোনালোকে মাৰ্কেটত কাম কৰিবলৈ ষ্টাৰ্ট কৰক গতিকে এটা ভাল অপৰচুনিটি চাকৰি বাকৰি বিচাৰি আপোনালোকে হাবাথুৰি খাই ফুৰিব নালাগে 8-10 হাজাৰ 20 হাজাৰ টকালৈকে চাকৰিৰ কথা আপুনি ভাবিবই নালাগে 20 হাজাৰ টকা আৰামছে 20টা ট্ৰেডিং ছেশ্যন 20 দিনত 20 হাজাৰ টকা আপুনি লওক আৰু আৰামছে বহি থাকক ঘৰত আৰু সদায় যে 1000 টকাই প্ৰফিট হয় এইটো কথা নহয় কেতিয়াবা মাৰ্কেটে আপোনাক 2-3 হাজাৰ টকাও দিব তাৰ কাৰণে আপুনি ডিচিপ্লিন ৰুলছবিলাক আপুনি মেইনটেইন কৰিব লাগিব ইয়াৰ ওপৰত ভিডিঅ' আপোনালোকে পাই যাব ইউটিউবত বহুত ভিডিঅ' আছে পৰি বিভিন্নজনে বিভিন্ন ধৰণে কোৰ্চবিলাক তেওঁলোকে তাতে ভিডিঅ'ৰ আকাৰেৰে তেওঁলোকে কণ্টেণ্টবিলাক ক্ৰিয়েট কৰি পেলাই ইউটিউবত আপলোড কৰি ৰাখিছে বহুকেইটা ভাল চেনেল আছে ইউটিউবত আপোনালোকে যাব মই ইউটিউবত চাই পেলাই মই ট্ৰেডিং কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ আজিৰ ডেটত মই যথেষ্টখিনি মোৰ নিজক মই ইম্প্ৰুভ কৰিছোঁ আৰু প্ৰফিটত মই P&L ক্ল'জ কৰিবলৈ সদায় মই ট্ৰাই কৰি আছোঁ এতিয়া যিটো মই এৰিয়া মানে মাৰ্ক কৰিলোঁ সেই এৰিয়াটোৰ ভিতৰত দেখা পাইছেনে মাৰ্কেট এতিয়া 10টা 13 হ'ল মাৰ্কেট আপোনাৰ 9টা 20ত মই এণ্ট্ৰি মাৰিছিলোঁ নে তাৰপিছত মই এতিয়ালৈকে 1 ঘণ্টা হ'ব হ'ল মই কিন্তু মাৰ্কেট টাচে কৰা নাইকিয়া সেইটো মোৰ ৰুলছ গতিকে এই ৰুলছটো মই ফ'ল' কৰিছোঁ আৰু মই যিটো এৰিয়া মাৰ্ক কৰি ৰাখিছোঁ সেই এৰিয়াটোৰ ভিতৰতে বৰ্তমান মাৰ্কেট কনচলিডেট কৰি ৰাখিছে গতিকে ইয়াত আপোনাৰ অপশ্যনত যোনে ট্ৰেড কৰিব তেওঁলোকে বায়াৰ্ছবিলাকৰ বাইং যোনে কৰিব তাহাঁতৰ লছ হ'বই সি পুট ছাইডে হওক বা আপোনাৰ কল ছাইডে হওক যোনটো ছাইডৰে হওক বায়াৰ্ছবিলাকে লুজ কৰিব আৰু যিবিলাক চেলাৰ্ছ আছে চেলাৰ্ছবিলাকে প্ৰফিট বুক কৰিবৰ সম্ভাৱনাটো খুব বেছি 100% বুলিয়ে ধৰক আপুনি আৰু ইয়াৰ লগে লগে আপুনি মানে কি বুলি কয় কম্পনেণ্টখিনি আপুনি চেক কৰিব লাগিব মানে বেংক নিফটি কৰিলে আপুনি বেংক নিফটি ইণ্ডেক্সৰ কম্পনেণ্টখিনি কি HDFC বেংক ICICI বেংক ইণ্ডাছইণ্ড বেংক কোটেক বেংক SBI এক্সিছ বেংক বন্ধন বেংক AU বেংক বেংক অফ বৰোদা ফেডাৰেল বেংক PNB ইউকো এনেধৰণে যিকেইটা কম্পনেণ্ট আছে কম্পনেণ্টকেইটাৰ পজিটিভ আছে নে নিগেটিভ আছে পজিটিভত ট্ৰেণ্ডটো পজিটিভ হৈ আছে নাই নিগেটিভ আছে গতিকে ইয়াৰ ওপৰত বহুত মানে আপোনাৰ মাৰ্কেট কোন দিশে যাব সেই কথাটো আপোনাৰ আপুনি এনালাইজ কৰিব পাৰে গতিকে আজি আপোনালোকক মই 10:15 হৈ আছে এই মুহূৰ্তত 10:15 হৈ আছে গতিকে এইখিনিতে মই ভিডিঅ'টো ক্ল'জ কৰিম আৰু খুব সোনকালে মই 9টা 20তে মই এণ্ট্ৰি কৰি 10টা 21ত মই প্ৰফিট বুক কৰি পেলাই মই আজি ইমানতে সন্তুষ্ট হ'লোঁ গতিকে আপুনি মাইণ্ডটোক কণ্ট্ৰল কৰিব পৰা কেপাচিটিটো আপোনাৰ হাতত থাকিব লাগিব এতিয়া মাইণ্ডটো কণ্ট্ৰল আজিৰ ডেটত মই ইমানতে খোজ বুলি থওঁ মই ইমানতে মই প্ৰফিট বুক কৰিলোঁ মই ইমানতে মই আজি সন্তুষ্ট আছোঁ গতিকে মই প্ৰফিটটো আকৌ লছটোলৈ মই কনভাৰ্ট কৰিব বিচৰা নাই ব্ৰকাৰেজ ফিজো মই বেছিকৈ বঢ়াই দিব বিচৰা নাই মই ইয়াত কিনাৰ পাছত দুইটা চাইডত 50 ৰুপিজমান মোৰ ইয়াৰ পৰা মাইনাছ হ'ব গতিকে মোৰ বাকীখিনি পইচা মোৰ প্ৰফিটত থাকিব গতিকে মোৰ একাউণ্টটোত যাতে সদায় এড হৈ গৈ থাকে আগন্তুক আৰু 5 দিন আৰু 5 দিন কৰিব পৰা যাব মঙল বুধ বৃহস্পতি শুক্ৰ মঙল বুধ বৃহস্পতি শুক্ৰ আৰু 4টা ট্ৰেডিং ছেশ্যন আছে গতিকে তাতো আপুনি তেনেধৰণে আপোনাৰ ফ'কাছ কৰিম তেনেধৰণে প্ৰফিট বুক কৰিবৰ কাৰণে চেষ্টা কৰিম গতিকে আহক আপোনালোকে নতুন যিসকল ইউথ আছে আপোনালোকে ঘৰতে বহি নাথাকি পেলাই যদি কেইটামান আপোনালোকৰ হাতত কেপিটেল আছে 40-50 হাজাৰ টকা তাক আপুনি প্ৰথমতে কেছ ট্ৰেড কৰক অপশ্যন আহিব নালাগে ময়ো আপোনালোকৰ অপশ্যনত আহিবৰ কাৰণে মই ইনস্পায়াৰ্ড নকৰোঁ আপোনালোকে প্ৰথমতে কেছ ট্ৰেড কৰক কেছত আপুনি ইণ্টাৰডিউ নকৰিব লাগে কেৰি ফৰৱাৰ্ড কৰক তেতিয়া আপোনালোকে টেনশ্যন ল'বলগীয়া নাথাকে বৰ বিশেষ আজি যদি কিবা কাৰণত আপোনাৰ 2-4 টকা আপোনাৰ লছ দেখাইছে 2-4 দিনৰ পিছত আপোনাৰ সেইটো আকৌ কষ্টত আহি যাব নাইটো আপোনাৰ প্ৰফিটত আহি যাব গতিকে তেনেধৰণে আপোনালোকে চেক কৰক মাৰ্কেটটো চেক কৰক চেক কৰিলে গম পাব যে ইয়াতো মোৰ ফিউচাৰ এটা হয়তো ইন ফিউচাৰ হ'ব পাৰে ফিউচাৰ আছে নথকা নহয় অপৰচুনিটি বহুত আছে গতিকে চাকৰি বাকৰিলে ৱেইট কৰি নাথাকি
আপোনালোকে বৰ্তমান যিটো ঘৰতে বহি কৰিব পৰা কাম আছে আপোনালোকে কৰি থাককচোন। যেতিয়া জব পাব জবত গুচি যাব, কিন্তু তাৰ আগলৈকে আপোনালোকে ঘৰখন চলাবলৈকে বা নিজক পকেট মানিটো উলিয়াবৰ কাৰণে আপুনি কমচে কম মাৰ্কেটটোত আপুনি এণ্ট্ৰি কৰি পেলাই মাৰ্কেটটোক বুজকেচোন। মাৰ্কেটটোৰ পৰা আপোনালোকে কমচে কম জ্ঞান লওক, মাৰ্কেটটোৱে আপোনালোকক কি দিব পাৰে ইন ফিউচাৰ বা এই মুহূৰ্তত কি দিব পাৰে তাকে অলপ অবজাৰ্ভ কৰক। গতিকে প্ৰফিট বুকিঙৰ সৈতে আজিলৈ মই আপোনালোকৰ পৰা বিদায় ল'লোঁ। নেক্সট আকৌ অহাকালি মই আকৌ এটা ভিডিঅ' আকাৰে মই মোৰ লাভ লোকচান আপোনালোকক মই দেখাবৰ কাৰণে চেষ্টা কৰিম। গতিকে আজিলৈ বাই গাইজ।